নমস্কাৰ বন্ধু বান্ধৱীসকল আছাম মাষ্টাৰজ অব ইউটিউব চেনেললৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ পাঁচ হাজাৰ আঠশ ত্ৰিছটা পদ খালী আছে আপোনালোকক মই ক'বলৈ পাই ভাল পাইছোঁ যে এ আই বি পি এছত আকৌ নতুনকৈ পদ ওলাইছে সেই পদসমূহত অতি সোনকালে আপোনালোকে এপ্লাই কৰক আৰু যদি ন'টিফিকেশ্যনটো পোৱা নাই ভিডিঅ'টো সম্পূৰ্ণলৈকে চাওক মই ইয়াত কৈ দিম কি কি লাগিব আৰু কেনেধৰণে এপ্লাই কৰিব লাগিব আৰু এতিয়ালৈকে আপোনালোকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই অতি সোনকালে চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু ছাইডৰ ন'টিফিকেশ্যন বিলটো ক্লিক কৰি যাওক দেখিছে প'ষ্টটো দিছিলে আপোনালোকৰ এঘাৰ তাৰিখে এঘাৰ এঘাৰ জুলাইত প'ষ্টটো দিয়া হৈছে এঘাৰ জুলাইত দি প'ষ্টটো এঘাৰ জুলাইত আপডেট দিয়া হৈছে নটিফিকেশ্যনটো দিয়া হৈছে ইয়াত দিছে যে ক্লাৰ্কৰ বাবে প'ষ্ট ওলাইছে বুলি কৈছে আই বি পি এছত মই সম্পূৰ্ণ তলত পঢ়ি দিছোঁ আপোনালোকে চাই যাওক কি কি লাগিব কেনেধৰণে লাগিব ইয়াত ইম্পৰ্টেঞ্চ ডেট দিয়া আছে দেখা পাইছে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন আজিৰ পৰা ষ্টাৰ্ট হ'ব অৰ্থাৎ বাৰ জুলাইৰ পৰা ৰেজিষ্ট্ৰেশ্যন ষ্টাৰ্ট হ'ব বুলি কৈছে লাষ্ট ডেট হ'ব এক আগষ্ট এক আগষ্টৰ আগতে আপোনালোকে ফৰ্ম ফৰ্ম ফিল আপ কৰিব লাগিব অৰ্থাৎ অনলাইন এপ্লিকেশ্যন কৰিব লাগিব ফিজ অফ পে'মেণ্ট এক আগষ্টই হ'ব লাষ্ট তাৰপিছত ইয়াত কৈছে যে এক্সামৰ ডেটখিনি দি দিয়া আছে সেইখিনি আপোনালোকে চাই ল'ব আঠাইছ আগষ্টৰ পৰা ঊনত্ৰিছ আগষ্ট চাৰি আগষ্টত এক্সাম ডেটটো দিয়া হ'ব এডমিট কাৰ্ডটো আগষ্টতে দিয়া হ'ব সম্ভৱত আৰু এক্সাম হ'ব একত্ৰিছ তাৰিখে মুঠতে অক্টোবৰৰ এক্সাম হ'ব পাৰে বুলি কৈ দিছে অক্টোবৰত এক্সাম হ'ব পাৰে তাৰপিছত এইটো ফুল চিয়'ৰ নহয় কিন্তু এইটো এটা সম্ভৱতহে হয় ইয়াত এক্সাম হ'বও পাৰে বুলি কৈছে জেনেৰেল অ' বি চিৰ কাৰণে যিটো ফিজ দিব লাগিব আপোনালোকে ফৰ্মখন ফিল আপ কৰোঁতে সেই ফিজটো হৈছে এইট ফিফটি ৰুপিচকৈ দিব লাগিব আৰু এছ চি এছ টি আৰু পি এইচৰ যিসকল কেণ্ডিডেট তেওঁলোকে ওৱান ছেভেণ্টি ফাইভ ৰুপিচকৈ পে'মেণ্ট কৰিব লাগিব বুলি কৈছে তাৰপিছত আপোনালোকে ইয়াত মোড অফ পে'মেণ্ট দেখা পাইছে ইয়াত কৈছে যে আপোনালোকে অনলাইন পে'মেণ্টটো কৰিব লাগিব ডেবিট কাৰ্ড ক্ৰেডিট কাৰ্ড আৰু নেট বেংকিঙৰ দ্বাৰা ইয়াত পে'মেণ্ট কৰিব পাৰিব বুলি কৈছে চেলাৰীটো আপোনালোকক কেনেধৰণে দিব ইয়াত দেখাই দিছে আপোনালোকে চাই লওক চেলাৰীটো দিছে ইয়াত এঘাৰ হাজাৰ সাতশ পঁয়ষষ্ঠি টকাৰ পৰা একত্ৰিছ হাজাৰ পাঁচশ চল্লিছ টকালৈকে চেলাৰীটো দিয়া হ'ব তাৰে ভিতৰত সকলোৱে বেলেগ বেলেগ চেলাৰীটো থাকিব স্কেল ৱাইজ আপোনালোকে এইটো পঢ়ি ল'ব পাৰিব মই ডেছক্ৰিপশ্যনৰ লিংকটো দি দিম এজ লিমিট দিছে বিছ বছৰৰ পৰা আঠাইছ বছৰৰ ভিতৰত অৰ্থাৎ মিনিমাম আপোনালোকৰ এজ হ'ব লাগিব বিছ বছৰ আৰু বিছ বছৰতকৈ যিসকল সৰু তেওঁলোকেত এপ্লাই কৰিব নোৱাৰে আৰু যিসকল আঠাইছ বছৰতকৈ ডাঙৰ তেওঁলোকেও এপ্লাই কৰিব নোৱাৰে কিন্তু ইয়াত যিটো গভৰ্ণমেণ্টৰ এজ ইলেকশ্যন ৰুল আছে সেই ৰুলটো অনুসৰি যিসকলৰ এছ চি এছ টি অ' বি চি তেনেধৰণৰ কেণ্ডিডেট আছে তেওঁলোকৰ কাৰণে এটা ৰোল অনুসৰি এইজটো বঢ়াই দিয়া হয় সেইমতে আপোনালোকে ইয়াত এপ্লাই কৰিব পাৰিব যিহেতু আপোনালোকৰ অফিচিয়েল নটিফিকেশ্যনটো এবাৰ পঢ়ি ল'ব তেতিয়া সকলোখিনি ভালদৰে গম পাব ইয়াত দিছে যে কেণ্ডিডেটজনে ইউনিভাৰ্চিটি ইণ্ডিয়াৰ পৰা ডিগ্ৰী লৈ থ'ব লাগিব বুলি কৈছে আৰু এক্সট্ৰা যি যদি আপোনালোকৰ কোনো ধৰণৰ ডিটেইলছ থাকে তেনেহ'লে এডভাৰটাইজমেণ্ট ডিটেইলছটো ভালদৰে পঢ়ি ল'ব পাৰিব আৰু মিনিমাম এইটো ডিগ্ৰীটো লাগিব বুলি কৈছে আৰু প'ষ্ট ওলাইছে ক্লাৰ্কৰ দেখা পাইছে পাঁচ হাজাৰ আঠশ ত্ৰিছটা প'ষ্ট ওলাইছে ইয়াত যিটো ভাগ কৰি দিয়া আছে প'ষ্টটো অৰ্থাৎ ৰিজাৰ্ভ আছে কিছুমান প'ষ্ট জেনেৰেলৰ কাৰণে অৰ্থাৎ আনৰিজাৰ্ভ আছে দুহেজাৰ সাতশ ঊনপঞ্চাছটা প'ষ্ট অ' বি চিৰ কাৰণে এহেজাৰ সাতাশীটা প'ষ্ট আছে আৰু ই ডব্লিউ এছৰ কাৰণে ছশ চৌৰান্নব্বৈটা প'ষ্ট এছ চিৰ কাৰণে সাতশ ছাপন্নটা এছ টিৰ কাৰণে চাৰিশ চৌৰাশীটা প'ষ্ট আছে তাৰপিছত ইয়াত আৰু এটা কথা কৈছে আপোনালোকে চাওক যে ইণ্টাৰেষ্টেড কেণ্ডিডেট কেনে ৰিট দা নটিফিকেশ্যন বিফ'ৰ ৰেজিষ্ট্ৰেশ্যন এপ্লাই ৰেজিষ্ট্ৰেশ্যনটো এপ্লাই কৰাৰ আগতে আপোনালোকে অফিচিয়েল যিটো ন'টিফিকেশ্যন হয় সেইটো এবাৰ পঢ়ি ল'ব এতিয়ালৈকে এপ্লাই কৰাৰ লিংকটো দিয়া নাই যেতিয়াই দিব আপোনালোকে তলত পাই যাব যে এডভাৰ্টাইজমেণ্ট ডিটেইলছো দিয়া আছে আপোনালোকে এবাৰ পঢ়ি থ'ব পাৰিব আৰু যেতিয়া এপ্লাই লিংকটো আহিব তেতিয়া আপোনালোকে ইয়ালৈ গৈ পেলাই এপ্লাইটো কৰিব পাৰিব এনেধৰণৰ নতুন নতুন ভিডিঅ' পাই থাকিবৰ বাবে চেনেলটো অতি সোনকালে ছাবস্ক্ৰাইব কৰক আৰু ছাইটৰ নটিফিকেশ্যন বিলটো ক্লিক কৰক ধন্যবাদ